খণ্ডৰ ধনবাদত মানসিকভাৱে বিকাৰগ্ৰস্ত লোকজনক যি ধৰণৰ চৰম অত্যাচাৰ বিজেপিৰ ফালৰ পৰা কৰা হৈছিল সেই ভিডিঅ' এতিয়া সমগ্ৰ দেশতে ভাইৰেল হৈছে। সেই ভিডিঅ' ভাইৰেল হোৱাৰ পাছত এতিয়া পোহৰলৈ আহিছে বহু নতুন তথ্য। প্ৰকৃততে তেওঁ মানসিক বিকাৰগ্ৰস্ত আছিলে, তেওঁৰ পৰিয়াল, তেওঁৰ চিকিৎসা চলি আছিলে, তেওঁৰ পৰিয়ালত 3জনকৈ সদস্য আছে আৰু এই গোটেই ঘটনাৰ পাছত পৰিয়াল এতিয়া ঘৰৰ বাহিৰৰ পৰা ওলাবলৈ ভয় কৰিছে। ভয় আৰু আশংকাত, ভয় আৰু শংকাত তেওঁলোকে দিন কটাব লগা হৈছে। এই সম্পূৰ্ণ তথ্য পোহৰলৈ অহাৰ পাছত ঝাৰখণ্ড বিজেপিৰ এতিয়া নতুন দাবী, প্ৰকৃততে সেই মানসিক বিকাৰগ্ৰস্ত মুছলমান যুৱকজনৰ বিৰুদ্ধেহে ব্যৱস্থা লোৱাৰ দাবী এইবাৰ ঝাৰখণ্ড বিজেপিৰ ফালৰ পৰা কোৱা হ'ল। কাৰণ তেওঁ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে হেনো অপশব্দৰ ব্যৱহাৰ কৰিছিল, ঝাৰখণ্ডৰ বিজেপিৰ সভাপতিৰ বিৰুদ্ধে অপশব্দৰ ব্যৱহাৰ কৰিছিল। আৰু এতিয়া বিজেপিয়ে নিজৰ ভুল স্বীকাৰ কৰাৰ বিপৰীতে বা নিজে যি ধৰণৰ ব্যৱস্থা লৈছিল সেয়া স্বীকাৰ কৰাৰ বিপৰীতে এতিয়া মানসিক বিকাৰগ্ৰস্ত এই সাধাৰণ পৰিয়ালৰ এই লোকজন যি লোকজনৰ বিৰুদ্ধেহে ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী উত্থাপন কৰিছে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াব ওলাইছোঁ। মানসিক বিকাৰগ্ৰস্ত মুছলমান যুৱকজনক চৰম অত্যাচাৰ কৰি বিজেপিয়েহে এতিয়া উল্টাই কৰিলে দাবী। 32 বছৰীয়া জেছান খানৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী ঝাৰখণ্ড বিজেপিয়ে দাবী কৰিলে। ঝাৰখণ্ড বিজেপিয়ে ঝাৰখণ্ডৰ ধনবাদত মুছলমান লোকক চৰম অত্যাচাৰ কৰাৰ ভিডিঅ' ভাইৰেল হৈছিল। সেই ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈছিল, সমগ্ৰ দেশত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে অপশব্দ ব্যৱহাৰ কৰাৰ অভিযোগতে মানসিক বিকাৰগ্ৰস্ত এই মুছলমান যুৱকজনক চৰম অত্যাচাৰ কৰিছিল বিজেপিৰ কৰ্মীয়ে, থু চেলেকিবলৈ বাধ্য কৰোৱা হৈছিল লোকজনক। দাবী ধমকি দি জয় শ্ৰীৰাম ক'বলৈ বাধ্য কৰোৱা হৈছিল মানসিক বিকাৰগ্ৰস্ত এই মুছলমান লোকজনক। জেছান খানৰ পৰিয়ালত জেছান খানৰ সৈতে তেওঁৰ 3জন সদস্য আছে, মাতৃ আৰু ভাতৃৰ সৈতে জেছান খান থাকে, ভাতৃ আৰু মাতৃৰ সৈতে জেছান খান থাকে। কিন্তু এই ঘটনাৰ পাছত এতিয়া ভয় আৰু আশংকাত শংকাত দিন কটাব লগা হৈছে জেছান খানৰ পৰিয়াল। মানসিকভাৱে বিকাৰগ্ৰস্ত হয় জেছান খানৰ পৰিয়াল এতিয়া ভয় আৰু শংকাত দিন কটাব লগা হৈছে। ঘৰৰ বাহিৰলৈ ওলাবলৈ তেওঁলোকে সাহস কৰিব পৰা নাই, ঘৰৰ বাহিৰলৈ ওলাব সাহস কৰিব পৰা নাই পৰিয়ালটোৱে। কাৰণ এই জেছান খান যি এজন মানসিকভাৱে বিকাৰগ্ৰস্ত লোক আছে, তেওঁৰ লগত যি ধৰণৰ ঘটনা হ'ল আৰু এই ভিডিঅ'ৰ পিছত এতিয়া সম্পূৰ্ণৰূপে ভয় আৰু আশংকাত দিন কটাব লগা হৈছে পৰিয়ালটোৱে। এতিয়া লোকজনৰ বিৰুদ্ধেহে ব্যৱস্থা লোৱাৰ দাবী কৰিছে ঝাৰখণ্ড বিজেপি। আৰু নিঃসন্দেহে এয়া আমি আপোনালোকক সেইদিনাখনৰ দৃশ্যাংশ দেখুৱাই আছোঁ, কেনেধৰণে বিজেপিৰ কৰ্মীসকলে এই লোকজনক প্ৰথমে দাবী ধমকি দিলে, থু চেলেকিবলৈ বাধ্য কৰালে, কাণত ধৰি উৎবহ কৰালে আৰু জয় শ্ৰীৰাম ক'বলৈ ক'লে। আৰু মানুহজন মানসিক বিকাৰগ্ৰস্ত বুলি ইতিমধ্যে পৰিয়ালৰ লোকসকলে কৈছে। আৰু এতিয়া বিজেপিৰ দাবী যে এওঁৰ বিৰুদ্ধেহে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কাৰণ তেওঁ প্ৰধানমন্ত্ৰী বা তেওঁলোকৰ নেতৃত্বৰ বিৰুদ্ধে অপশব্দৰ ব্যৱহাৰ কৰিছিল। আৰু ইতিমধ্যে জেছান খানৰ পৰিয়ালে কৈছে যে তেওঁৰ বহুদিন ধৰি মানসিক ৰোগত আক্ৰান্ত হৈ আছিলে আৰু তেওঁৰ চিকিৎসা চলি আছে। আৰু এই ঘটনাৰ পাছতে এতিয়া জেছান খানৰ সম্পূৰ্ণ পৰিয়াল ভয় আৰু আশংকাত দিন কটাইছে, ঘৰৰ পৰা বাহিৰলৈ ওলাবলৈ তেওঁলোক সাহস কৰিব পৰা নাই। ইতিমধ্যে এই ঘটনাৰ লগত জড়িত থকা কিছু লোকক ঝাৰখণ্ড আৰক্ষীয়ে, ধনবাদ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। কিন্তু এতিয়া বিজেপিৰ উল্টাই দাবী যে এই মানুহজনৰ বিৰুদ্ধেহে, জেছান খানৰ বিৰুদ্ধেহে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰক্ষী আৰু বিধায়কৰ সন্মুখতে জেছান খানৰ বিৰুদ্ধে কৰা হৈছিল এই জেছান খানক বিৰুদ্ধে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছিল। তেওঁৰ মাতৃও অসুস্থ হয়। জেছান খানৰ পিতৃৰ 1992 চনত মৃত্যু হৈছিল আৰু কোনোমতে এই দুই সন্তানক তেওঁৰ মাতৃয়ে তুলি তালি দাগল দীঘল কৰিছিল। 2001ত ইঞ্জিনিয়াৰিং পাছ কৰিছিল চেন্নাইৰ পৰা জেছান খানে। কিন্তু তেওঁ তাৰপিছতে মানসিকভাৱে কিছু বিকাৰগ্ৰস্ত হৈ পৰে। তেওঁ বিগত 10 বছৰ ধৰি চিকিৎসা চলি আছে, সেই চিকিৎসাৰ প্ৰমাণো তেওঁৰ পৰিয়ালে ইতিমধ্যে দাঙি ধৰিছে। কিন্তু
এই জেসান খানৰ বিৰুদ্ধে এতিয়া বিজেপিয়ে কৈছে ব্যৱস্থা গ্ৰহণ কৰিব লাগে যিজন এজন মানসিকভাৱে বিকাৰগ্ৰস্ত আৰু তেওঁক চৰম অত্যাচাৰ কৰা হৈছিল ধনবাদত যেতিয়া প্ৰধানমন্ত্ৰীৰ সমৰ্থনত এখন ৰেলী উলিওৱা হৈছিল বিজেপিয়ে সেই ৰেলীতে অপশব্দ ব্যৱহাৰ কৰাৰ বাবে অভিযোগতে এই চৰম শাস্তি বিহা হৈছিল তেওঁক এই চৰম অত্যাচাৰ কৰা হৈছিল তেওঁক আৰু এতিয়া 32 বছৰীয়া জেসান খানৰ বিৰুদ্ধে বিজেপিয়ে দাবী কৰিছে যে ব্যৱস্থা গ্ৰহণ কৰিব লাগে।